সাপুর রশি যখন ধরে লাগে পটল দা যাব এটা কষ্ট কাঁদিছিলে আমার পালমেছা পালা আছে শুনা আহিব ইয়াত সোমাই পিনে একলা গাড়ী মাতি আছে বোলো মায়ের হুইদি একোৱে খোৱা নাযায় কিবা খাই আকৌ আহিবি আমাৰ ইয়াত প্ৰায় ওলাই থাকে অজগৰ কি বোলে মই আজি ৰাতিপুৱা হাঁহ কালত সোমাওঁতে দেখিলোঁ যে এটা প্ৰকাণ্ড অজগৰে আমাৰ হাঁহ এজনী মানে গিলিছে গিলিছত মই দেখিলোঁ দেখি পিনি অজগৰটো উলিয়াই আনিলে অজগৰটো উলিয়াই অনাৰ পিছত হাঁহটো উলিয়াই দিলে সি অজগৰ পেটৰ পৰা পেটি উলিয়াই দিলে তাৰপিছত কি বুলি কয় এতিয়া গাঁৱৰ এজন কটাই দিলোঁ বন বিভাগ বিভাগক খবৰ দিছোঁ কেনেকুৱা আহি আছে কেনেকৈ লৈ যাম বুলি কৈছে আমাৰ গাঁওখন নাম মঠেচিকে গোহাঁইগাঁও মোৰ নাম শ্ৰী ভৰত চাংমাই আমাৰ ইয়াত আৰু আছে আৰু ধেৰ আছে হাবিত প্ৰায় গ'লে প্ৰায় মানুহে লগ পায় আমাৰ নাম পৰাণ্ড পৰাণ্ড প্ৰায় 15 ফুটমান দীঘল হ'ব 20 কেজিমান হ'ব ৱেইটটো